এটা হৃদয় বিদারক ঘটনা। ভিডিওটো দেখিলে আপোনাৰ সকলো বৈ আহিব। মুখ্যমন্ত্রীক হাতজোৰ কৰি নলবাৰীৰ এগৰাকী ছোৱালীৰ হিয়া ভগা কান্দোন। হিমন্ত মামা, আমাৰ মা দেউতা কোনো নাই, আমাক সহায় কৰক। এনেদৰে কণমানি নন্দিতাই হাতজোৰ কৰি মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পৰা সহায় বিচাৰিছে। মাক দেউতাকৰ মৃত্যুৰ পাছত কণমানি ভায়েকক লগত লৈয়ে এনেদৰে বহু কষ্টৰে দিন কটাইছে দুয়ো। পখিলা খেদাৰ বয়সত জীয়াই থাকিবৰ বাবে এনেদৰে সহায় বিচাৰিবলগীয়া হোৱাটো সঁচাকৈয়ে বহু দুখ লগা। আৰু এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক যাতে কোনো হৃদয়বান লোকে সহায় কৰিব পাৰে।